নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দ্রুত সংবাদ স্টুডিওত মই গীতাশ্রী প্রথমটো খবৰৰ হৈতে আগবাঢ়িম মুখ্যমন্ত্রী গুৰুত্বপূৰ্ণ মন্তব্য অসমত চাকৰি নাপায় ইউএছটিএমৰ শিক্ষার্থীয়ে কলে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ইউএছটিএমৰ শিক্ষার্থীৰ বাবে চৰকাৰে লব অন্য ব্যৱস্থা চাকৰি পাবলৈ বেলেগলৈ পৰীক্ষা দিব লাগিব ইউএছটিএমৰ শিক্ষার্থী অসমত বাহিৰৰ শিক্ষা অনুষ্ঠান খোলাৰ বাবে লব লাগিব বিশেষ অনুমতি শিবসাগৰৰ ঘটনাক লৈ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ প্ৰতিক্ৰিয়া শিবসাগৰ ৰাইজক ধন্যবাদ জনাই মহিলা যুৱতী ক্ষেত্ৰত এনে কাম কৰাটো সহ্য কৰা নহব বুলি কলে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই লগতে শিবসাগৰৰ পৰা বাকী জিলাই শিক্ষা লব লাগে বুলিও কৰিলে মন্তব্য মুখ্যমন্ত্রীয়ে আলফা স্বাধীনৰ সন্দৰ্ভত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ প্ৰতিক্ৰিয়া আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাই যেতিয়াই বিচাৰে তেতিয়াই মুখ্যমন্ত্রীয়ে আলোচনা কৰিবলৈ সাজু বুলি কলে লগতে আলফা স্বাধীনৰ প্ৰভাৱ অসমত আছে বুলিও কয় মুখ্যমন্ত্রীয়ে ভুক্তভোগীৰ ধন আত্মসাত কৰা দীপাংকৰ বৰ্মনৰ ডিবি ষ্টক ব্ৰকিঙৰ কাৰ্যালয়ত চলিল মহানগৰ আৰক্ষীৰ অভিযান ভুক্তভোগী গ্ৰাহকে ভিৰ কৰিছে বৰা ছাৰ্ভিছৰ কাৰ্যালয়ত মে মাহৰ পিছত টকা পোৱা নাই বিনিয়োগকাৰীয়ে এতিয়ালৈকে ৰুজু হোৱা নাই কোনো গোচৰ পোহৰলৈ আহিছে শ্বেয়াৰত বিনিয়োগ কৰি অধিক লাভৰ টোপেৰে ধন লুট কৰা দীপাংকৰ বৰ্মনৰ কুকৃতিৰ কাহিনী ডিবি ষ্টক ব্ৰকিং নামৰ পৰ্টফলিঅ' মেনেজমেণ্ট ছাৰ্ভিচেছ কোম্পানীৰ জৰিয়তে দীপাংকৰ বৰ্মনে লুট কৰিছিল 4000ৰো অধিক কোটি টকা কেৱল অসমতে নহয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো বেহা মেলি দিছিল দীপাংকৰ বৰ্মনে কেৱল অসম বা উত্তৰ পূৰ্বাঞ্চলতেই নহয় অষ্ট্ৰেলিয়াতো বিনিয়োগকাৰী আছে ডিবি ষ্টকত মণিপুৰ অৰুণাচলৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যকেইখনৰ উপৰিও মুম্বাই হায়দৰাবাদ বেংগালুৰুৰ লোকে ডিবি ষ্টকত বিনিয়োগ কৰিছিল হায়দৰাবাদৰ জি কিষাণ ৰেড্ডি নামৰ গ্ৰাহকে প্ৰায় 25 কোটি টকা বিনিয়োগ কৰিছিল ইতিমধ্যে ঘটনাৰ বিষয়ে জানিব পাৰি গুৱাহাটীলৈ ৰাওনা হৈছে ভুক্তভোগী লোকগৰাকী অষ্ট্ৰেলিয়াৰ লোকে বিনিয়োগ কৰিছিল 60 লাখৰো অধিক টকা আনহাতে অসমতো 21জন গ্ৰাহকে 80 লাখ টকা পৰ্যন্ত বিনিয়োগ কৰিছিল ডিবি ষ্টকত গুৱাহাটীৰ বৰা ছাৰ্ভিছত মুখ্য কাৰ্যালয় থকাৰ লগতে ৰঙিয়া নলবাৰীৰ লগতে বিভিন্ন স্থানত আছে দীপাংকৰৰ কাৰ্যালয়বোৰ 23000ৰো অধিক বিনিয়োগকাৰী থকাৰ কথা পোহৰলৈ আহিছে বৰা ছাৰ্ভিছৰ কাৰ্যালয়ত 13জনীয়া কৰ্মচাৰীয়ে চলাইছিল কাম কাজবোৰ কেইবাটাও কামত লগোৱা হৈছিলে স্কিম আছিলে বহু গ্ৰাহকে বিনিয়োগ কৰিছিলে তেনে স্কিমত 1,00,000 টকা এবছৰত 120%, ছমাহত 54%, 3 মাহত 27% আৰু 1 মাহত 8% লাভাংশৰ টোপ দি লুণ্ঠন কৰিছিল দীপাংকৰে প্ৰবঞ্চক দীপাংকৰ বৰ্মনে অসম এৰি পলায়নৰ সন্দেহ কৰা হৈছে অৱশ্যে ঘটনা পোহৰলৈ অহাৰ পিছতে আৰক্ষীৰ তৎপৰতা দীপাংকৰ বৰ্মনৰ ভিছা বাতিল কৰা হৈছে মহানগৰীৰ বৰা ছাৰ্ভিছত কাৰ্যালয় খুলি চিট ফাণ্ডৰ নামত লুণ্ঠন ৰাজ কৰিছে দীপাংকৰ বৰ্মনে মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ প্ৰেয়সী মনালিছা দাসক আটক কৰা হৈছে ইতিমধ্যে খাৰঘুলিৰ পৰা পাণবজাৰ মহিলা থানাত বৰ্তমান ৰখা হৈছে মনালিছাক ভিছা বাতিল কৰা হৈছে মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ বিদেশ ভ্ৰমণ কৰিবলৈ ভিছাৰ আবেদন কৰিছিল দীপাংকৰে অহা 10 ছেপ্টেম্বৰত বিয়াৰ দিন আছিলে দীপাংকৰৰ পঞ্চতাৰকা তাজ হোটেলত ভৱন বুক কৰি থৈছিল প্ৰবঞ্চক দীপাংকৰে প্ৰেমিকাক লৈ সঘনে গোৱালৈও গৈছিল দীপাংকৰ গোৱা আৰু হায়দৰাবাদত কেইবাটাও ফ্লেট আছে প্ৰবঞ্চকটোৰ বিগত 3 মাহে গ্ৰাহকক ধন দিয়া নাছিলেই দীপাংকৰে কাছাৰৰ আইৰাংমৰাত ভয়ংকৰ ঘটনা সোমবাৰে সন্ধিয়া অসম বিশ্ববিদ্যালয়ৰ এগৰাকী ছাত্ৰীৰ শ্লীলতা হানিৰ চেষ্টা কৰিলে অটোচালকে বিশ্ববিদ্যালয়খনৰ গৱেষক ছাত্ৰীগৰাকীয়ে ক্লাছ শেষ কৰি নিজৰ ৰুমলৈ উভতি অহাৰ বাটতেই ঘটিল এই অঘটন অসম বিশ্ববিদ্যালয়ৰ যুৱতীগৰাকীৰ শ্লীলতা হানিৰ চেষ্টা কৰা অটোচালক বদৰুজ জামান ফাৰুকক গ্ৰেপ্তাৰ কৰা হৈছে ধৃত অটোচালকটোৰ ঘৰ হৈছে শিলচৰৰ ফৰিকটিলাত আনহাতে ভুক্তভোগী ছাত্ৰীগৰাকীৰ ঘৰ হৈছে পশ্চিমবংগৰ ঘটনাৰ পিছতে বিশ্ববিদ্যালয়খনৰ ছাত্ৰ একতা সভাই দোষী কঠোৰ শাস্তি দিয়াৰ দাবী তুলিলে ফাষ্ট ট্ৰেক আদালতত চলিব মহাৰাষ্ট্ৰ বদলাপুৰ কাণ্ডৰ গোটেই গোচৰ নাৰ্চাৰীৰ অধ্যয়নৰত 4 বছৰীয়া দুটি কণমানি শিশুক যৌন নিৰ্যাতন কৰিছিল এখন বিদ্যালয়ৰ চাফাই কৰ্মীয়ে আৰু এই ঘটনাৰ পিছতেই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিলে সমগ্ৰ বদলাপুৰ অঞ্চলত প্ৰতিবাদত উত্তাল হৈ পৰা বদলাপুৰত সম্প্ৰতি বন্ধ কৰি ৰখা হৈছে ইণ্টাৰনেট সেৱা শিশু যৌন নিৰ্যাতনৰ ঘটনাৰ তদন্তত অৱহেলা কৰাৰ বাবে বদলাপুৰৰ এগৰাকী জ্যেষ্ঠ আৰক্ষী পৰিদৰ্শককে ধৰি 3জন আৰক্ষী বিষয়ক নিলম্বনৰ নিৰ্দেশ দিছে মহাৰাষ্ট্ৰ চৰকাৰে বুধবাৰে বদলাপুৰ ষ্টেচনত বৃহৎ সংখ্যক আৰক্ষী নিৰাপত্তাৰক্ষীৰ দল মোতায়ন কৰিবলগীয়া হয় মঙলবাৰে শিশু যৌন নিৰ্যাতনকাৰী কঠোৰ শাস্তি প্ৰদানৰ দাবীত ৰেল ষ্টেচনতো ৰেল পথ অৱৰোধ কৰি সহস্ৰাধিক লোকে সাব্যস্ত কৰিলে প্ৰতিবাদ মহাৰাষ্ট্ৰৰ বদলাপুৰ ঘটনাৰ পিছতেই আন এক যৌন নিৰ্যাতনৰ ঘটনাই জোকাৰি গৈছে নাগপুৰৰ আকোলা চহৰ কাজিখেদৰ জিলা পৰিষদ বিদ্যালয়ত 6গৰাকী ছাত্ৰীক যৌন নিৰ্যাতন চলালে এজন শিক্ষকে ইতিমধ্যে আটক কৰা হৈছে প্ৰমোদ মনোহৰ সৰ্দাৰ নামৰ শিক্ষকজনক
বুধবাৰে পুনৰ চি বি আই কাৰ্যালয়ত উপস্থিত হয় আৰ জি কৰ মেডিকেল কলেজৰ প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষ। চিকিৎসক ধৰ্ষণৰ হত্যাকাণ্ডৰ ঘটনাৰ তদন্তৰ বাবে চি বি আই কাৰ্যালয়ত বুধবাৰে প্ৰাক্তন অধ্যক্ষগৰাকীক পুনৰ কৰিছে জেৰা। পশ্চিমবংগৰ ৰাজ্যপাল চি ভি আনন্দ বসুৱে সাক্ষাৎ কৰিব ধৰ্ষণ হত্যাকাণ্ডত প্ৰাণ হেৰুওৱা চিকিৎসকগৰাকীৰ পিতৃ মাতৃক। বুধবাৰে ভুক্তভোগী পৰিয়ালটোৰ ঘৰলৈ যাব পশ্চিমবংগৰ ৰাজ্যপালগৰাকী। বুধবাৰে পুনৰ প্ৰতিবাদত উত্তাল হ'ল কলকাতাৰ আৰ জি কৰ মেডিকেল কলেজৰ চৌহদৰ গোটেই বাহিৰচোৱা। চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডত অভিযুক্ত এজনৰ বাহিৰে কোনো এজন এই পৰ্যন্ত কৰাটো কৰিব নোৱাৰাত ক্ষোভিত হৈ পৰিছে প্ৰতিবাদকাৰীসকল। কলকাতা চিকিৎসক ধৰ্ষণ হত্যাৰ গোচৰৰ তদন্ত প্ৰক্ৰিয়াত গাফিলতি কৰাৰ বাবে তিনি আৰক্ষী বিষয়ক নিলম্বন কৰা হৈছে। দুজন সহকাৰী আৰক্ষী আয়ুক্ত আৰু এজন আৰক্ষী পৰিদৰ্শকক কলকাতা আৰক্ষীয়ে নিলম্বন কৰিছে। কলকাতা চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডত অভিযুক্ত সঞ্জয় ঘোষৰ পলিগ্ৰাফ টেষ্টত বিলম্ব, কিয়নো উপ অভিযুক্ত সঞ্জয় ঘোষৰ বাবে কোনো এজন অধিবক্তাই সঞ্জয় ৰয়ৰ বাবে কোনো এজন অধিবক্তাই ইতিমধ্যেই যুঁজত নামিবলৈ বিচৰা নাই, যাৰ বাবে পলিগ্ৰাফী টেষ্টত বিলম্ব হোৱা পৰিলক্ষিত হৈছে। অভিযুক্ত সঞ্জয় ৰয়ৰ হৈ আইনী পৰামৰ্শদাতা নিযুক্ত কৰা হৈছে। পলিগ্ৰাফ টেষ্ট কৰাবৰ বাবে অধিবক্তা দিয়া হৈছে সঞ্জয় ৰয়। সঞ্জয় ৰয় সন্মত হলে আইনী পৰামৰ্শদাতাৰ উপস্থিতি কলকাতা চৰকাৰী হাস্পতালত পলিগ্ৰাফ টেষ্ট কৰিব চি বি আই। ৰঙাপাৰাত বিগত সাতটা দিনে এগৰাকী মহিলা সন্ধানহীন হৈ থকা ঘটনাই সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্যৰ। ছটা সন্তানৰ মাতৃগৰাকীক নিজৰ জোঁৱায়েকে কেইজনমান সতীৰ্থৰ সৈতে মিলি পৰিকল্পিতভাৱে হত্যা কৰাৰ অভিযোগ পৰিয়ালৰ। 13 আগষ্টৰ নিশা জোঁৱায়েক চান বাহাদুৰ অতি কৌশলেৰে মহিলাগৰাকীৰ ঘৰৰ পৰা লৈ গৈছিল আৰু তাৰ পিছৰে পৰা অতি ৰহস্যজনকভাৱে সন্ধানহীন হৈ পৰে মহিলাগৰাকী। পিছত মহিলাগৰাকীৰ পৰিয়ালৰ এজাহাৰৰ ভিত্তিত ৰঙাপাৰা আৰক্ষীয়ে জোঁৱায়েক চান বাহাদুৰ আৰু আজিজ আলী নামৰ দুজনক গ্ৰেপ্তাৰ কৰিছে, জেললৈ প্ৰেৰণ কৰিছে। ঘটনাৰ সন্দৰ্ভত ৰঙাপাৰা আৰক্ষীৰ আছে তদন্ত অব্যাহত। আমগুৰিত সন্ধানহীন এজন পঞ্চম শ্ৰেণীত পঢ়ি থকা ছাত্ৰ ডনবস্কো হাইস্কুলৰ পঞ্চম শ্ৰেণীৰ ছাত্ৰ সত্যজিৎ দাস নামৰ ছাত্ৰজন সন্ধানহীন হৈ পৰিছে। আমগুৰিৰ ৰেলৱে ষ্টেচনৰ পৰা এখন ই ৰিক্সাৰে বিদ্যালয়লৈ গৈ থকা অৱস্থাতে হঠাৎ সন্ধানহীন ছাত্ৰজন। সত্যজিৎ চেলেংহাটৰ বৈশাহাবি চাহবাগিচাত থকা মোমায়েক দীপেন নায়কৰ ঘৰত থাকি পঢ়া শুনা কৰি আছিল। আনহাতে স্কুলৰ চি চি কেমেৰা ফুটেজত ছাত্ৰজনে টমটমৰ পৰা নমা দেখা গৈছে, যদিও স্কুল চৌহদত কেম্পাছত প্ৰৱেশ কৰা কোনো প্ৰমাণ পোৱা নগ'ল স্কুল কৰ্তৃপক্ষৰ ফালৰ পৰা। বুধবাৰে পৰিয়ালটোলৈ এটা সন্দেহজনক ফোন কলৰ যোগেদি ছাত্ৰজনৰ অৱস্থিতিৰ সম্পৰ্কে অৱগত কৰিছিল, যদিও বৰ্তমান মোবাইল ফোনটো বন্ধ হৈ থকাত সমগ্ৰ ঘটনাটো ৰহস্যঘন হৈ উঠিছে। ইতিমধ্যে ছাত্ৰজনক কোনো দুৰ্বৃত্তই অপহৰণ কৰা সন্দেহত আমগুৰি থানাত এক এজাহাৰ দাখিল কৰিছে আত্মীয়। হাজত দুই কিশোৰক এটা লম্পত বৃদ্ধই যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ উঠিছে। বাগতাৰ পদুমবৰীত সংঘটিত এই ঘটনা ষাঠিৰ ঊৰ্ধৰ বৃদ্ধ ৰাজেন বৰ্মন ওৰফে সুজাকৰৰ বিৰুদ্ধে উত্থাপিত হৈছে যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ। টকাৰ লোভ দেখুৱাই লম্পট বৰ্মনে পথাৰৰ নিৰ্জন ঠাইত মাটি দুই কিশোৰৰ সৈতে সংঘটিত কৰিলে অসৎ কাৰ্য। বিদ্যালয় ছুটিৰ পিছত ঘৰলৈ আহি খেলি থকা অৱস্থাত দুই কিশোৰক টকাৰ প্ৰলোভন দি ফুচলাই নি সংঘটিত কৰিলে এই ঘটনা। ঘটনাৰ পিছৰে পৰা লম্পট ৰাজেন বৰ্মন পলাতক হৈ আছে। ভুক্তভোগী কিশোৰ দুগৰাকীয়ে ঘৰলৈ আহি সমুদায় ঘটনা পৰিয়ালৰ লোকক অৱগত কৰিলে। ইতিমধ্যে এই ঘটনা সন্দৰ্ভত কিশোৰ দুগৰাকীৰ পৰিয়ালে বৃদ্ধ ৰাজেন বৰ্মন ওৰফে সুজাকৰৰ বিৰুদ্ধে হাজোৰ থানাত দাখিল কৰিছে এজাহাৰ। নগাঁৱৰ আমবাগান আৰক্ষীৰ অভিযানত আটক কৰা হৈছে গুৰু চুৰি চক্ৰ মাষ্টাৰ মাইণ্ডক। আমবাগানৰ উত্তৰ পোতা কলমত আৰক্ষীয়ে অভিযান চলাই আটক কৰিছে গুৰু চুৰটোক। তদন্তৰ খাতিৰত আৰক্ষীয়ে পৰ্যন্ত অৱশ্যে প্ৰকাশ কৰা নাই চুৰটোৰ নাম। আলফা স্বাধীনৰ নামত ধন দাবী কৰি দুজনক গ্ৰেপ্তাৰ কৰিলে আৰক্ষীয়ে। ধন দাবী কৰা দুজনক গ্ৰেপ্তাৰ কৰা হৈছে। ভুৱা আলফা দুজনৰ নাম ৰাজু দাস আৰু পৱন দৰ্জী। স্বাধীন অসমৰ পেড ব্যৱহাৰ কৰি তেতেলিয়াৰ এটা ব্যৱসায়িক প্ৰতিষ্ঠানত ধন দাবী কৰিছিল। দুয়োৰে নিজকে অনুচেতিয়াৰ ঘনিষ্ঠ বুলি চিনাকি দিছিল। নলবাৰীৰ টিহু ৰেল ষ্টেচনত এজন ভুৱা এছ এছ পি জোৱানক আটক কৰিছে। টিহু ষ্টেচনত টহলি থকাৰ সময়তে ৰাইজৰ সন্দেহ উপজাত স্থানীয় ৰাইজে টিহু আৰক্ষীক খবৰ দিলে। পিছত ঘটনাস্থলীত টিহু আৰক্ষী উপস্থিত হয় জয়দেৱ ৰায় নামৰ ভুৱা এছ এছ পি জোৱানজনক আটক কৰিছে। আটকাধীন ভুৱা জোৱানজনৰ ঘৰ হৈছে কোকৰাঝাৰত। নৱকা টোলগেটত চলিল আৰক্ষীৰ অভিযান। মঙলবাৰে নিশা আৰক্ষীয়ে এখন ট্ৰাকৰ পৰা 38টা চোৰাং গৰু জব্দ কৰিছে, লগতে তিনিজনকৈ লোকক আটক কৰিছে। আটকাধীন কেইজন চামগুৰিৰ মফিচুদ্দিন, ৰূপহীৰ জিয়াৰুল হক আৰু মোহাম্মদ লিয়াছ আলী। কলিয়াবৰত বন বিভাগৰ তৎপৰতাত ভোজন পৰিমাণৰ কাঠ জব্দ কৰা হৈছে। বন বিভাগৰ অভিযানত উত্তৰাঞ্চলৰ হালনা বনাঞ্চলৰ হালবাৰী বনখণ্ড এলেকাধীন কালিভেটিৰ পৰা মূল্যৱান চোৰাং কাঠখিনি জব্দ কৰিছে। কাৰ্বি পাহাৰৰ সমীপৱৰ্তী কালিভেটিৰ এঘৰৰ পাছফালে এটা গোটা গোপন স্থানত লুকুৱাই ৰখা হৈছিলে এই চোৰাং কাঠখিনি। তামোলপুৰৰ চোৰৰ উপদ্ৰৱ। তামোলপুৰৰ দলং পাৰত পথৰ কাষত ৰখাই থোৱা এখন ডাম্পাৰ লৈ গ'ল চোৰে। মঙলবাৰে নিশা ৰঙীয়া তামোলপুৰ ভূটান পথৰ কাষত ৰখাই থোৱা আছিল এই ডাম্পাৰখন। নিশাৰ ভাগতে জি পি এছ কৰি ডাম্পাৰখন লৈ গ'ল চোৰে।
বুধবাৰে পুৱা চালকে ডাম্পাৰ খনিবলৈ আহি পথৰ কাষত ডাম্পাৰ দেখা নাপায় হতচকিত হৈ পৰে। ঘটনাস্থলীত তামোলপুৰ আৰক্ষী উপস্থিত হৈছে, তদন্ত আৰম্ভ কৰিছে। উল্লেখযোগ্য যে দীৰ্ঘদিন ধৰি তামোলপুৰৰ দলং পাৰৰ অঞ্চলত অব্যাহত আছে চোৰৰ উপদ্ৰৱ। মৰাণৰ ব্যৱসায়িক প্ৰতিষ্ঠানত চুৰিকাণ্ড। মঙলবাৰে নিশা হান এণ্ড ব্ৰাদাৰ্ছ চাবৰ জোতা দোকানখনৰ পৰা চুৰে লুটি নিনে প্ৰায় 7 লাখ টকা মূল্যৰ জোতা, চেণ্ডেল আৰু লগতে নগদ 20,000 টকা। ঘটনা সন্দৰ্ভত মৰাণ থানাত এজাহাৰ দাখিল কৰিছে স্বত্বাধিকাৰীয়ে। ৰাজ্যসভা নিৰ্বাচনৰ বাবে মনোনয়ন দাখিল কৰিলে প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী আৰু প্ৰাক্তন বিধায়ক মিশ্ৰণ ৰঞ্জন দাসে। বুধবাৰে দিছপুৰত কেইবাগৰাকী বিজেপি নেতাৰ উপস্থিতিত মনোনয়ন দাখিল কৰিলে দুয়োগৰাকীয়ে। 3 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব ৰাজ্যসভা নিৰ্বাচন। সৰ্বভাৰতীয় পৰ্যায়ত বিজেপি আৰম্ভ কৰিব সদস্য ভৰ্তি অভিযান। এইবাৰ 10 কোটি সদস্য ভৰ্তিৰ লক্ষ্য লৈছে বিজেপি। এই সন্দৰ্ভত আজি বিজেপিৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত হ'ব প্ৰশিক্ষণ পৰ্ব। জিলা পৰ্যায়ৰ বিষয়ববীয়া প্ৰদান কৰিব প্ৰশিক্ষণ। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা, ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাকে ধৰি ৰাজ্যৰ নেতৃত্বৰ উপস্থিতিত হ'ব এই প্ৰশিক্ষণ পৰ্ব। ৰাজ্যিক পৰ্যায়ত হ'বলগীয়া সদস্য ভৰ্তিৰ অভিযানৰ বাবে পল্লৱ লোচন দাসক ৰাজ্যিক আহ্বায়ক হিচাপে নিয়োগ কৰা হৈছে। পুনৰ একাংশ বিদ্যালয় বন্ধ কৰিব খোজা চৰকাৰৰ পদক্ষেপক লৈ প্ৰতিক্ৰিয়া দিলে সাংসদ গৌৰৱ গগৈ, বিদ্যালয় উন্নীত কৰাতকৈ চৰকাৰে বিদ্যালয় বন্ধ কৰিব খোজোতে সঠিক পদক্ষেপ নহয় বুলি মন্তব্য কৰিছে সাংসদগৰাকীয়ে। আগন্তুক ৰাজ্যসভা নিৰ্বাচনত বিজেপিৰ দুই প্ৰাৰ্থীক লৈ কটাক্ষ সাংসদ গৌৰৱ গগৈ। গৌৰৱৰ মতে এজন প্ৰাৰ্থীৰ লোকসভা এৰিবলৈ মন নাই আৰু আনজনৰ বিধানসভা এৰিবলৈ মন নাই। মুখ্যমন্ত্ৰীৰ কূটনীতিৰ বাবে দুয়োজনে স্থান সলাবলগীয়া বাধ্য হৈছে বুলি মন্তব্য গৌৰৱ গগৈ। লখিমপুৰৰ বিহপুৰীয়া ৰঞ্জিত হোটেলত চাহ আৰু ৰসগোল্লাৰ সোৱাদ ল'লে সাংসদ গৌৰৱ গগৈয়ে। লগতে কচুৰিৰো সোৱাদ ল'লে সাংসদগৰাকীয়ে। খোৱা বোৱাত কোনো বাছ বিচাৰ নাই বুলি মন্তব্য কৰিলে গৌৰৱ গগৈয়ে। আনহাতে কংগ্ৰেছ দল সন্দৰ্ভতো দিলে প্ৰতিক্ৰিয়া সাংসদগৰাকীয়ে। গহপুৰৰ পৰা লখিমপুৰ সংযোগী ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থাক লৈ সাংসদ গৌৰৱ গগৈয়ে কৰিলে মন্তব্য। আগন্তুক 6 মাহৰ ভিতৰত অসমৰ ৰাষ্ট্ৰীয় ঘাইপথসমূহ ভাল হ'লে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰী গামোচা পিন্ধাব বুলি কৰিলে মন্তব্য। হাইলাকান্দিৰ জিলা কৃষি বিষয়ৰ বিৰুদ্ধে তদন্তৰ দাবী বিধায়ক জাকিৰ হোছেন লস্কৰৰ লগতে লাচিত থানাৰ সদস্য জিয়াবুৰ ৰহমানৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে বিধায়কে। বুধবাৰে এক সংবাদমেল যোগে কথা জনায় হাইলাকান্দি সমষ্টিৰ বিধায়ক জাকিৰ হোছেন লস্কৰে। ৰাজ্যত স্মাৰ্ট মিটাৰৰ লুণ্ঠন অব্যাহত থকাৰ সময়তে সাংবাদিকৰ সন্মুখীন হোৱাৰ সাহস নাপালে শক্তিমন্ত্ৰী নন্দিতা কাৰ্লোছে। সাংবাদিকৰ প্ৰশ্নৰ সন্মুখীন হোৱাৰ ভয়ত লৰালৰিকৈ আঁতৰি গ'ল শক্তিমন্ত্ৰীগৰাকী। ৰহাত স্মাৰ্ট মিটাৰ লুণ্ঠনৰ বিৰুদ্ধে আছোৱাৰ তিৱা ছাত্ৰ সন্থাৰ উত্তাল প্ৰতিবাদ। প্ৰতিবাদকাৰীয়ে বিদ্যুৎ উপসংবণ্ডল কাৰ্যালয়ত তলা মাৰি স্মাৰ্ট মিটাৰ বন্ধ কৰিবলৈ দাবী তুলিলে। প্ৰতিবাদকাৰীয়ে হাতে হাতে প্লাকাৰ্ড পতাকা লৈ চৰকাৰ বিৰোধী শ্লোগান দিলে। স্মাৰ্ট মিটাৰ বুলি প্ৰতিক্ৰিয়া প্ৰকাশ সাংসদ কংগ্ৰেছৰ প্ৰদীপ বৰদলৈয়ে। অকল স্মাৰ্ট মিটাৰ প্ৰৱৰ্তন কৰিলেই নহ'ব, বিদ্যুৎ যোগান ব্যৱস্থাও স্মাৰ্ট হ'ব লাগিব বুলি মন্তব্য সাংসদগৰাকীয়ে। স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে দবকা শক্তি বিভাগৰ কাৰ্যালয় ঘেৰাও কৰি প্ৰতিবাদ। ৰাইজৰ শীঘ্ৰে স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ দাবীত পথ অৱৰোধ কৰি চৰকাৰৰ বিৰুদ্ধে শ্লোগানেৰে প্ৰতিবাদ কাৰ্যসূচী আৰু পৰিৱেশ উত্তাল কৰি তুলিলে একাংশ দল সংগঠনৰ নেতৃবৃন্দই। লগতে ছাত্ৰ সমাজে প্ৰতিবাদৰ ফলত ৰাজপথত তীব্ৰ যানজঁটৰ সৃষ্টি। এপিডিচিএলৰ স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে কলিয়াবৰতো মহিলাৰ প্ৰতিবাদ। পূৰ্বতকৈ দুগুণ বিল অহাৰ অভিযোগ। ভুক্তভোগী গ্ৰাহকৰ পূৰ্বৰ ডিজিটেল মিটাৰত অহা অধিক বিলে গ্ৰাহকৰ মূৰত মাধমাৰ সোধোৱাৰ পিছতে এতিয়া স্মাৰ্ট মিটাৰৰ জৰিয়তে অধিক ধন সৰকোৱাৰ অভিযোগ গ্ৰাহকে আনিছে। ডিমত শক্তি বিভাগৰ বিৰুদ্ধে স্থানীয় ৰাইজৰ প্ৰতিবাদ। ক্ষোভিত ৰাইজে ঘেৰাও কৰিলে ডিম বিদ্যুৎ উপসংমণ্ডল কাৰ্যালয়। বিদ্যুৎ বিভাগে অস্বাভাৱিক বিদ্যুৎ মাচুল বৃদ্ধি কৰা আৰু স্মাৰ্ট মিটাৰৰ জৰিয়তে সৰ্বসাধাৰণ ৰাইজক কৰা হাৰাশাস্তিৰ কথাৰ বিৰুদ্ধে কেইবাটাও সংগঠনে সাব্যস্ত কৰিলে প্ৰতিবাদ। ত্ৰিপুৰাত বানৰ সংহাৰীৰ ৰূপ দেখা গৈছে। বিগত 48 ঘণ্টাত ত্ৰিপুৰাত এটা অধিক জটিল হৈ পৰিছে বান পৰিস্থিতি। এতিয়ালৈ বানত প্ৰাণ হেৰুৱাইছে 7 গৰাকীকৈ লোকে। সন্ধানহীন 2 জন লোক বানৰ কবলত পৰিছে, বহু অঞ্চল বানৰ কবলত। ত্ৰিপুৰাৰ বিভিন্ন স্থানৰ আশ্ৰয় শিবিৰসমূহত প্ৰায় 5,607 লোকে আশ্ৰয় লৈ আছে। 22 অগষ্টলৈকে ৰাজ্যখনৰ সকলো বিদ্যালয় বন্ধ ঘোষণা চৰকাৰে কৰিছে। কামপুৰত ঘটিয়াবানৰ তাণ্ডৱ। পথাৰী চিকাৰ ফলত উটি গ'ল 8টা পৰিয়ালৰ ঘৰ। কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পৰ গেট খোলাৰ ফলতে বৃদ্ধি হৈছে বৰপানী নৈৰ জলপৃষ্ঠ। কছৱাৰ মাধপাৰা বৰপানী নৈৰ বাঢ়নী পানীয়ে ছিঙি নিছে মথাউৰি। কামপুৰৰ বৃহত্তৰ অঞ্চলটোৰ শ শ বিঘা কৃষিভূমি বাঢ়নী পানীৰ কবলত পৰিছে, যাৰ ফলত হাহাকাৰ লাগিছে খেতিয়কৰ। হঠাৎ সৃষ্টি হোৱা বান পৰিস্থিতিত কেইবাখনো গাঁৱৰ ৰাইজে হাহাকাৰ কৰিবলগীয়া হৈছে। ঘৰ বাৰী এৰি নিৰাপদ স্থানলৈ ঢাপলি মেলিছে বানপীড়িত। এমুঠি খাদ্য এটুপি পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে। দুদিন জোৰা উত্তেজনাৰ অন্তত বুধবাৰে পুৱা খুলিল শিৱসাগৰ চহৰৰ দোকান পোহাৰবোৰ। মঙলবাৰে শিৱসাগৰবাসীক মাৰোৱাৰী সমাজে আঁঠু লৈ ক্ষমা খোজাৰ পিছতে বুধবাৰে খুলিলে দোকান পোহাৰ। তিনি বহিৰাগত ব্যৱসায়ী ৰাষ্ট্ৰ পৰ্যায়ৰ খেলুৱৈয়ে প্ৰহাৰ কৰাক লৈ উত্তপ্ত হৈ পৰিছিল শিৱসাগৰক। দোষীক শাস্তিৰ দাবী। শিৱসাগৰ চহৰত হাজাৰ হাজাৰ লোকে কৰিছিল প্ৰতিবাদ। দুদিন উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ পিছতে বুধবাৰে পুনৰ স্বাভাৱিক হ'ল শিৱসাগৰৰ জনজীৱন। যোৰহাটৰ মূলাই কাঠনিত দুৰ্বৃত্তই কাটি নিলে 14 জোপাকৈ শিমলু গছ। অৰণ্য মানৱ যাদৱ পায়েঙে নিজ প্ৰচেষ্টাৰে গঢ়ি তোলা এই বৃহৎ অৰণ্যখনৰ পৰা সোমবাৰে নিশা দুৰ্বৃত্তই কাটি নিলে 14 জোপা শিমলু গছ। এই ঘটনাক লৈ অৰণ্য মানৱ যাদৱ পায়েঙে প্ৰশাসনক ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী তুলিছে।
মৰিয়নী পদুমণি চেতিয়া প্ৰাথমিক বিদ্যালয় বিলুপ্তিকৰণক লৈ ৰাইজৰ মাজত উত্তাল প্ৰতিবাদ দেখা গৈছে। শিক্ষা বিভাগৰ এটা নিৰ্দেশনাত ৰাজ্যৰ বহুকেইখন জিলাৰ 161খনকৈ প্ৰাথমিক বিদ্যালয় বিলুপ্তিকৰণৰ তালিকাত চেলেহা পদুমণি চেতিয়া প্ৰাথমিক বিদ্যালয় অন্তৰ্ভুক্ত হোৱাত হতভম্ব হৈ পৰিছে স্থানীয় লোকসকল। নগাঁও লোকসভা সমষ্টিৰ সাংসদ প্ৰদীপ বৰদলৈ সম্বৰ্ধনা জ্ঞাপন কৰিলে। ৰহা বাৰপুজিয়াত কপিলি ব্লক কংগ্ৰেছৰ উদ্যোগত অনুষ্ঠিত হল সাংসদগৰাকীক সম্বৰ্ধনা জনোৱা এই কাৰ্যসূচী। অত্যাৱশ্যকীয় মূল্যবৃদ্ধিৰ বিৰুদ্ধে সাংসদ প্ৰদীপ বৰদলৈ প্ৰতিক্ৰিয়া প্ৰকাশ। মূল্যবৃদ্ধি ৰোধ কৰাত চৰকাৰ কোনো ধৰণৰ ভূমিকা লোৱাৰ পৰা বিৰত থকাৰ অভিযোগ আনিলে। চৰকাৰৰ এনে জনবিৰোধী কাৰ্যৰ বিৰুদ্ধে ৰাইজক উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিবলৈ আহ্বান কংগ্ৰেছৰ সাংসদ প্ৰদীপ বৰদলৈ। মিচিং স্বায়ত্তশাসিত পৰিষদৰ 37টা সমষ্টিত অনুষ্ঠিত হয় প্ৰতিশ্ৰুতি প্ৰতিফলন আৰু পৰিকল্পনা সমাৰোহ। এই সমাৰোহৰ জৰিয়তে পৰিষদীয় সমষ্টিসমূহত চলা উন্নয়নৰ খতিয়ান ৰাইজৰ ওচৰত দাঙি ধৰাৰ লগতে ৰাইজৰ দিহা পৰামৰ্শ বিচাৰিলে নিৰ্বাচিত জনপ্ৰতিনিধিসকলে। কলকাতাৰ জঘন্য ঘটনাক লৈ দেশজুৰি অব্যাহত আছে প্ৰতিবাদী কাৰ্যসূচী। বুধবাৰে তেজপুৰ চৰকাৰী কন্যা বহুমুখী বিদ্যালয়ৰ ছাত্ৰীসকলে মুখত ক'লা কাপোৰ বান্ধি সাব্যস্ত কৰিলে তীব্ৰ প্ৰতিবাদ। বাংলাদেশত চলি থকা হিন্দুৰ ওপৰত অত্যাচাৰৰ বিৰোধিতাত গোচাই গাঁৱত হিন্দু সনাতনীৰ প্ৰতিবাদী কাৰ্যসূচী। সমদল হিন্দুকে ধৰি দেশখনত বসবাস কৰা অন্যান্য সংখ্যালঘু লোকসকলৰ জীৱন আৰু সম্প্ৰতিৰ নিৰাপত্তা সুনিশ্চিত কৰা আৰু এই সমস্যাটো ৰাষ্ট্ৰসংঘৰ মজিয়ালৈ নিয়াৰ দাবী তুলিলে সংগঠনটোৱে। বাক্সা জিলাৰ নিখিল বড়ো ছাত্ৰ সন্থাৰ উদ্যোগত বুধবাৰৰ পৰা দুদিনীয়া কাৰ্যসূচীৰে উলিওৱা হয় বাইক ৰেলী। সমাজৰ পৰা ড্ৰাগছ, মদ ভাংজোৱা, বাল্য বিবাহৰ লগতে সমাজৰ দুষ্কৃতিকাৰীক আঁতৰোৱাৰ বাবে, অসামাজিক দূৰীকৰণ কৰাৰ বাবে, ৰাইজৰ মাজত সজাগতা বৃদ্ধি কৰাৰ বাবে উলিওৱা হয় এই বাইক ৰেলী। ৰাষ্ট্ৰীয় পেঞ্চন আঁচনি বাতিল, পুৰণি পেঞ্চন ব্যৱস্থা বাহাল ৰখাৰ দাবীত সচল উত্তাল প্ৰতিবাদ। অৱসৰপ্ৰাপ্ত শিক্ষক কৰ্মচাৰীৰ গ্ৰেচুইটি প্ৰদানৰ দাবীৰে অসম হাইস্কুল অৱসৰপ্ৰাপ্ত শিক্ষক কৰ্মচাৰী সংস্থা কৰ্মৰত সমন্বয় সমিতিয়ে সাব্যস্ত কৰিলে প্ৰতিবাদ। দেৰগাঁৱৰ বেজগাঁৱত বাঘৰ আতংক। মঙলবাৰে বেজগাঁৱৰ পানী যোগান আঁচনিৰ কোঠাত শুই থকা অৱস্থাত স্থানীয় লোকে প্ৰত্যক্ষ কৰিলে এটা প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘ। ঘটনা সন্দৰ্ভত বন বিভাগক খবৰ দিয়াত ঘটনাস্থলীত উপস্থিত হৈ কেৱল দুই জাই গুলী ফুটাই বাঘ নথকাৰ কথা সদৰি কৰিলে বন বিভাগে। কিন্তু পুনৰ সন্ধিয়া বেজগাঁৱত বাঘটোক একে ঠাইতে প্ৰত্যক্ষ কৰিলে গাঁওবাসী আৰু তাৰ পিছতে বন বিভাগৰ বিৰুদ্ধে ক্ষুব্ধ হৈ পৰে স্থানীয় বাসিন্দা। বাঘ থকাৰ পিছতো নাই বুলি মিছা আশ্ৰয় লোৱাৰ অভিযোগ তুলি তীব্ৰ ভাষাৰে গৰিহণা বন বিভাগক। কলিয়াবৰত ফুটুকাৰ ফেনত পৰিণত জল জীৱন মিছন আঁচনি। জনস্বাস্থ্য কাৰিকৰী বিভাগৰ এলেকাধীন ৰাঙলো পাহাৰগুৰি গাঁওখনত পানী যোগান আঁচনি আছে যদিও আজিলৈকে নহল কাৰ্যক্ষম। আজিও গাঁওখনৰ বাসিন্দাসকলে প্ৰতিদিনে পাহাৰৰ পৰা বৈ অহা জুৰিৰ পানী সংগ্ৰহ কৰি সেৱন কৰিবলগীয়া হৈছে। বানৰ পিছত গোলাঘাটৰ হালমৰা অঞ্চলত ধনশিৰি নদীৰ প্ৰবল গৰাখহনীয়া। খহনীয়াৰ বাবে এতিয়া উজাগৰে নিশা কটাবলগীয়া পৰিছে। ধনশিৰি নদীৰ কাষৰীয়া 16টাকৈ পৰিয়ালে ইতিমধ্যে ভয়াৱহ খহনীয়া। 3টাকৈ পৰিয়ালৰ ভেটি মাটি জাহ গৈছে ধনশিৰি নৈৰ বুকুত। গুৰেশ্বৰৰ গাছবাৰী গোৰমৌ সংযোগী পথৰ দুৰৱস্থা। বিধ্বস্ত পথটোত কেইবাটাও অংশত সৃষ্টি হৈছে পুখুৰী সদৃশ দ দ গাঁতৰ। জৰাজীৰ্ণ পথটোৰ নিৰ্মাণৰ ক্ষেত্ৰত সমষ্টিটোৰ বিধায়ক দিগন্ত কলিতা তথা লোক নিৰ্মাণ বিভাগে গুৰুত্ব আৰোপ নকৰাৰ অভিযোগ গালিংগাপাম গাঁওখনৰ বাসিন্দাৰ। বোকাখাটৰ দেইথৰ পৰিষদীয় সমষ্টিৰ অন্তৰ্গত পথৰ দুৰৱস্থা। জৰাজীৰ্ণ পথছোৱা নিৰ্মাণৰ বাবে কেইবাবাৰো জনপ্ৰতিনিধি তথা বিভাগীয় কৰ্তৃপক্ষক আবেদন কৰিছিল স্থানীয় ৰাইজে। কিন্তু আজি পৰ্যন্ত পথছোৱা মেৰামতি নোহোৱাত বুধবাৰে স্থানীয় ৰাইজে পথটোৰ নিৰ্মাণৰ দাবীত সাব্যস্ত কৰিলে প্ৰতিবাদ। শিৱসাগৰ ৰজাবাৰী চাহ বাগিচা 300 শ্ৰমিকৰ হাহাকাৰ লাগিছে। অসম চাহ নিগমে 2023 বাগিচাখন ডি কে এণ্টাৰপ্ৰাইজক লীজত দিছিল যদিও শ্ৰমিকৰ মজুৰি দিব নোৱাৰি এৰি দিয়ে বাগিচাখন। ফলত অভিভাৱকহীন হৈ পৰা বাগিচাখনত প্ৰশাসনে কেঁচাপাত বিক্ৰী কৰি চলাই আহিছে যদিও শ্ৰমিকক দিব পৰা নাই প্ৰাপ্য সা সুবিধাবোৰ। অধিবক্তাক চৰিয়াই বিতৰ্কত সুমুওৱা উত্তৰ হালমৰা মহকুমাৰ সহকাৰী আয়ুক্ত বিতুমণি চৌধুৰীৰ আন এক কলংকিত অধ্যায় উন্মোচন হৈছে। নিজে তলাবন্ধ কৰা দোকান খোলাৰ নামত ধন লোৱাৰ অভিযোগ আৰু নিজৰ বাহন চালকৰ যোগেদি এই ধন লোৱাৰ অভিযোগ উঠিছে। ভুক্তভোগী হোটেলৰ মালিকে উত্থাপন কৰিছে চাঞ্চল্যকৰ অভিযোগ। শিৱসাগৰত প্ৰতি সপ্তাহত বাঢ়িছে পিঁয়াজৰ দাম। বিগত এটা সপ্তাহত শিৱসাগৰ চহৰত প্ৰতি কিলো পিঁয়াজৰ খুচুৰা মূল্য আছিল 50 টকা। এতিয়া সেই পিঁয়াজৰ মূল্য 55 টকালৈ বাঢ়িছে। সপ্তাহে সপ্তাহে পিঁয়াজৰ দাম বৃদ্ধি হোৱাৰ পিছতো কিন্তু নীৰৱ যোগান বিভাগ। গুৱাহাটী মহানগৰীতে নহয় কৃত্ৰিম বানে জলাকলা খুৱাইছে উত্তৰ গুৱাহাটীবাসীকো। নেৰানেপেৰা বৰষুণৰ ফলত বাট পথ ঘৰ দুৱাৰ সকলো একাকাৰ হৈ পৰিছে কৃত্ৰিম বানত। বিগত 6টা মাহে কটাহ বজাৰ ৰহঢলা মধুপুৰ উদ্ৰেশ্বৰ আৰু কলবাৰী পানীৰ কবলতে পৰি আছে। দুৰ্গন্ধময় পানীৰ মাজত সহাৱস্থান কৰি ৰোগাক্ৰান্ত হৈ পৰিছে বহুজন। বকৰ শিঙৰা
পালাহপাৰাত এটা বনৰীয়া হাতীৰ মৃত্যুক লৈ চাঞ্চল্য বকুষ্ঠিত হিঙৰা বনাঞ্চলিক কাৰ্যালয়ৰ এলেকাত মৃত্যু ঘটিছে বন্য হস্তীটোৰ প্ৰায় বিশ বছৰীয়া হাতীটোৰ মৃত্যুৰ কাৰণ জানিব পৰা হোৱা নাই হাতীটোৰ পেটত কিছু আঘাতৰ চিন পৰিলক্ষিত হৈছে বন বিভাগৰ দল ঘটনাস্থলীত উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে বেহাৰবাৰীৰ ভয়ংকৰ পথ দুৰ্ঘটনা মঙলবাৰে নিশা 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এখন দ্ৰুতবেগী ট্ৰাকে খুন্দা মাৰিলে আন এখন ট্ৰাকত জালুকবাৰীৰ পৰা খানাপাৰা অভিমুখী পথত সংঘটিত এই ঘটনাটো ভয়াৱহ দুৰ্ঘটনাত আহত হৈছে চালক এজন আহতজনক স্থানীয় চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে শিৱসাগৰ প্ৰগতি চাৰিআলিৰ সমীপত নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰিল এখন ট্ৰাক জাজিৰ দিশৰ পৰা ডিব্ৰুগড়ৰ দিশে গৈ আছিল চিমেণ্ট ভৰ্তি ট্ৰাকখন সৌভাগ্যক্ৰমে দুৰ্ঘটনাটোত হতাহত নহল কোনো লোক জোনাইৰ নাহৰ বন্ধনাৰ 515 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপত এটা মৃতদেহ উদ্ধাৰ কৰাক লৈ ব্যাপক চাঞ্চল্যৰ সৃষ্টি হৈছে বন্ধনাৰ আশে পাশে মৃতদেহৰ কাষতে পৰি আছে এখন ৰয়েল এনফিল্ড বাইক পৰ্যন্ত মৃতদেহটো চিলাপথাৰ কঠালগুৰি মিচিং গাঁৱৰ পূৰ্ণকান্ত পেগু বুলি চিনাক্ত কৰা হৈছে জোনাই নিজ গৃহলৈ গৈ থকা অৱস্থাতে নিশা অচিনাক্ত বাহনৰ খুন্দাতে এই ব্যক্তিজনৰ মৃত্যু ঘটাৰ সন্দেহ কৰা হৈছে ন মাইথকত ভয়ংকৰ পথ দুৰ্ঘটনা এখন দ্ৰুতবেগী বলেৰ' পিকআপ বাহন আৰু মটৰচাইকেলৰ মাজত হোৱা মুখামুখি সংঘৰ্ষত থিতাতে নিহত হৈছে বাইক আৰোহী এক নম্বৰ সৰুদিৰাকৰ দীপেন নেও দুৰ্ঘটনা সংঘটিত কৰি ঘটনাস্থলীৰ পৰা পলায়ন কৰিলে বলেৰ' বাহনখনৰ চালকজনে কৰ্মসংস্থাপনৰ বাবে বহিৰাজ্যলৈ যোৱা মেৰাপানীৰ এজন যুৱকৰ মৃত্যু ঘটিছে মেৰাপানীৰ এক নম্বৰ গমাৰীৰ ৰুলেশ্বৰ গড় নামৰ যুৱকজনে 3 বছৰ পূৰ্বে তামিলনাডুত ছিকিউৰিটি গাৰ্ড ৰূপে কৰ্মৰত হৈ আছিল কঁকালৰ বিষতে সোমবাৰে মৃত্যুক সাৱটিলে ৰুলেশ্বৰ গড়ে বোকাহাটৰ পঞ্চম শ্ৰেণীত অধ্যয়নৰত এজন প্ৰতিভাৱান ছাত্ৰই প্ৰস্তুত কৰিছে এখন দুচকীয়া বাহন কোনো ধৰণৰ আনুষ্ঠানিক শিক্ষা গ্ৰহণ নকৰাকৈয়ে বাবলু মণ্ডল নামৰ এই ছাত্ৰজনে ছমাহৰ ভিতৰত পেলনীয়া লোৰ সামগ্ৰীৰে দুচকীয়া বাহনখন প্ৰস্তুত কৰি উলিয়াবলৈ সক্ষম হৈছে বাক্সাত কাৰাগাৰ নিৰ্মাণত সংঘটিত হৈছে ব্যাপক দুৰ্নীতি নিৰ্মাণ সম্পূৰ্ণ নহওঁতে কাৰাগাৰৰ গৃহ আৰু ইয়াৰ চৌহদৰ থকা সুৰক্ষা বেৰত পেলিছে বৃহৎ বৃহৎ ফাট কাৰাগাৰ নিৰ্মাণত অতি নিম্নমানৰ কাম কাজ হোৱাৰ অভিযোগ ঠিকাদাৰৰ বিৰুদ্ধে ডিগবৈত বাহনৰ চালকৰ মাজত দুৰ্ঘটনা ৰোধৰ সজাগতাৰ লক্ষ্যৰে এখনি সভাৰ আয়োজন কৰা হ'ল তিনিচুকীয়া জিলা পৰিবহণ বিভাগৰ উদ্যোগত আৰু পৰিবহণ বিভাগৰ বিভিন্ন সংস্থাৰ সহযোগত আয়োজন কৰা হ'ল এই সভাখন বাক্সাৰ খাগ্ৰাবাৰীত ডুপ্লিকেট বেঙেনাৰ বীজ ৰোপণ কৰি লাখ লাখ টকাৰ লোকচানৰ সন্মুখীন হৈছে খেতিয়ক গোবৰ্ধনা বীজ ভাণ্ডাৰ স্বত্বাধিকাৰী হবিবৰ ৰহমানে জোৰ কৰি বাংলাদেশী পাৰ্পল কিং নামৰ বীজ ৰোপণ কৰিবলৈ দিছিল কৃষকসকলক কিন্তু এতিয়া উৎপাদিত বেঙেনা বজাৰত বিক্ৰী কৰিব নোৱাৰি হতাশ হৈ পৰিছে খেতিয়কসকল বৰহমপুৰৰ চাপানা স্থিত হাতীবন্ধু কেম্পত অৰ্ধ শতাধিক কিশোৰে ললে এটা প্ৰশিক্ষণ বন্যপ্ৰাণী তথা প্ৰকৃতিৰ প্ৰতি থকা দায়িত্ব কিদৰে পালন কৰিব পৰা যায় সেই বিষয়ে সচেতনতা অথবা সজাগতা বৃদ্ধিৰ বাবে আয়োজন কৰা হয় এই প্ৰশিক্ষণ শিবিৰটো গুৱাহাটী বিশ্ববিদ্যালয়ত নতুন উপাচাৰ্য হিচাপে দায়িত্ব গ্ৰহণ কৰিলে অধ্যাপক ডঃ ননী গোপাল মহন্তই গুৱাহাটী বিশ্ববিদ্যালয়ৰ 18 সংখ্যক উপাচাৰ্য হিচাপে আনুষ্ঠানিকভাৱে দায়িত্ব গ্ৰহণ কৰিলে ডঃ ননী গোপাল মহন্তই শ্ৰীমন্ত কলাক্ষেত্ৰৰ মাধৱদেৱ আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাগৃহত প্ৰশংসা বঁটা অনুষ্ঠান পতা হ'ল অসম ৰাজ্যিক নগৰীয়া জীৱিকা মিছন ছ'চাইটিৰ উদ্যোগত বেংক আৰু নগৰীয়া স্থানীয় সংস্থাসমূহক বঁটা প্ৰদান কৰা হয় মাৰ্ঘেৰিটাৰ লেখাপানীৰ উদয়পুৰত পুনৰ বহিৰাগতৰ বিৰুদ্ধে দাদাগিৰিৰ অভিযোগ উঠিছে গোলা বৰুৱা নামৰ খিলঞ্জীয়া লোকজনক মনোহৰ লাল শ্বাহৰ নামৰ এজন ব্যৱসায়ীয়ে দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ পিছত স্থানীয় অসমীয়া যুৱকেইজনমানে ব্যৱসায়ীজনক কাণত ধৰা আঁঠু কাঢ়ি ক্ষমা খুজিবলৈ বাধ্য কৰোৱায় কৃষি বিভাগৰ সহযোগত মিনেটৰ খেতি কৰি স্বাৱলম্বিতাৰ সুন্দৰ পথ মুকলি কৰিছে জাগীৰোডৰ 30 গৰাকী মহিলাই জুনমিল ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানী নামৰ সংস্থাটোৰ মহিলাসকলে এইবাৰ আৰম্ভ কৰিছে মিলেটৰ মূল্য সংযোজনেৰে প্ৰস্তুত কৰিছে বিভিন্ন সুস্বাদু খাদ্য গহপুৰত ভাৰতীয় ডাক বিভাগৰ ডাক চৌপাল শীৰ্ষক এক অনুষ্ঠান আয়োজন কৰা হ'ল বিত্তীয় সাক্ষৰতা হাৰ বৃদ্ধি কৰা আৰু ক্ষুদ্ৰ সঞ্চয়ৰ ওপৰত গুৰুত্ব প্ৰদান কৰি গহপুৰ গোপালপুৰত নেহৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত হয় এই অনুষ্ঠানটি দৰং মহাবিদ্যালয়ৰ বকুল বাকৰিত ৰেগিং বিৰোধী এখন বাটৰ নাট প্ৰদৰ্শন কৰা হ'ল মহাবিদ্যালয়খনৰ পৰিৱেশ কলা আৰু দৰঙীয়ান নাট্য সমাজৰ উদ্যোগত শিক্ষক গোট আৰু ছাত্ৰ একতা সভাৰ বিশেষ সহযোগত অনুষ্ঠিত কৰা হ'ল বাটৰ নাট বুধবাৰ দুদিনীয়া ভ্ৰমণসূচী লৈ পোলেণ্ডলৈ ৰাওনা হৈছে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বিগত 45 বছৰৰ পিছত ভাৰতৰ প্ৰধানমন্ত্ৰী পোলেণ্ডৰ এইটোৱে হ'ব প্ৰথমটো ভ্ৰমণ দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক আদৰিবলৈ সাজু হৈছে প্ৰৱাসী ভাৰতীয়সকল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী পোলেণ্ডৰ ৰাষ্ট্ৰপতি
HE Mr. Andre Sebastian Dudak hakhyat korar logote Pradhan Mantri HE Mr. Donald Tuskor hoite dipakhik boithokot milito hobo Pradhan Mantri Modi e Polandor Bharatiya Samajor hoite mot binimoy koribo Poland bhraman hamori 23 agostor Pradhan Mantri Modi Ukraine obhimukhe ura maribo 1992 sonot Ukrainer hoite Bharator prothom dipakhik somporko sthapon hoisile dekh dukhonor dipakhik somporko huar pisot Bharator prothom goraki Pradhan Mantri hisabe Modi e Ukraine bhraman koribo Yare hoite bidai lom namaskar Eitu